গাইজ ওয়েলকাম এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। চাদর মেখেলা পিন্ধি গামোচা চামোচা লৈ রেডি এতিয়া যাব লৈছো আমাৰ গাঁৱৰ নামঘৰলৈ। আৰু আজি আছে অখণ্ড ভাগত, আৰু কেইবছৰমান ধৰি আমাৰ গাঁৱত ভাগত পতা নাই কাৰণ আমাৰ নামঘৰটো বনাই আছে আৰু এতিয়াও কমপ্লিট হোৱা নাই, হ'লেও এদিনীয়াকৈ পাতিছে। ভণ্টি আৰু মই যাবলৈ ওলাইছোঁ, মাহঁত গ'ল অলপ আগত। আৰু মই যেতিয়া যাবলৈ লৈছোঁ আৰু মোৰ পৰিয়ালটোকো মইতো লৈ যাবই লাগিব নহয় জানো, আৰু গতিকে আপোনালোককো এয়া মই লৈ লৈছোঁ। আৰু এতিয়া বলক বেছি কথা নকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু আপোনালোকো লগত বলক। মই এতিয়া আহি আছোঁ আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাওঁ। ইনো নামঘৰলৈ গ'লে আকৌ বেছি ভিডিঅ' কৰি থাকিবলৈও ভাল নালাগে নহয়, যোনখিনি পাৰোঁ সেইখিনি দেখাওঁ বাৰু আপোনালোকক। আৰু এইখন হৈছে আমাৰ গাঁওখন, এয়া এইফালে আগফালে পথাৰ আছে। আৰু এইখন হৈছে আমাৰ গাঁৱৰ স্কুলখন, এয়া আপোনালোকক দেখাই আছোঁ। আৰু নামঘৰটো আছে ইটো মূৰত, আমাৰ ঘৰটো হয় গাঁৱৰ এইটো ছাইডে আৰু নামঘৰটো ইটো ছাইডে আছে। আমাৰ গাঁওখন আপোনালোকক কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব, ব'লক গৈ থাকোঁ এতিয়া। আৰু এয়া আমি নামঘৰ ওচৰ পাইছোঁহি, আৰু এয়া নামঘৰ পাই গ'লোহি। আৰু এয়া মই আপোনালোকক দেখাইছোঁ, মই আগতেই কৈছিলোঁ আমাৰ নামঘৰটো কমপ্লিট বনাই হোৱা নাই এয়া। আৰু আপোনালোকক মই মাজে মাজে অকণমান অকণমান ভাগত শুনাওঁ। এতিয়া আমি গুচি আহিলোঁ আৰু ভাগিবলৈ অলপ টাইম আছে, মানে 8টামান বাজিব বুলি কৈছে, গতিকে গুচি আহিলোঁ, আকৌ যাম গধূলি। ইয়াৰ নামঘৰ আহিলোঁ আৰু এতিয়া ভাগৰ ভাগিলে ইয়াত প্ৰসাদ বিতৰণ কৰি আছে, আৰু ইয়াৰ পাছতে সকলোৱে মিলি এসাজ খোৱাৰ ব্যৱস্থা কৰিছে। হেল্ল' গাইজ, কালি ৰাতি নামঘৰত ভোজ খাই মেলি অহালৈ 12টামান বাজিলে আৰু আহি ভিডিঅ' কৰা নহ'ল। কালি নামঘৰত হোলি অকণমান নিয়ম কৰিছিলে, মই আপোনালোকক দেখাইছিলোঁ। আৰু আজি গাঁৱৰ বোৱাৰী আৰু ছোৱালীখিনি মিলি হোলি খেলে, আৰু এতিয়া মাহঁত আৰু ভণ্টিহঁত গ'ল, মই যাব নোৱাৰিলোঁ আজি। আৰু মই আপোনালোকক দেখাম কি কিনো কৰে। আৰু এয়া আহি পেলাই আমাৰ ঘৰৰ ওচৰ পাইছোঁ, এতিয়া বৰ্তমান আছে, আৰু কি কি কৰে মই আপোনালোকক সকলোখিনি দেখাম। আমার দুটাকে প্রিয় ফ্যামিলি আছে, হ্যাঁ।
এই উৎসৱসমূহত মানুহৰ মনবোৰ খুব ভাল লাগে। ফাকুৱা যিহেতু ৰঙৰ উৎসৱ, সকলো মিলি ৰং ধেমালি কৰে, খুব ভাল লাগে। আজিলৈ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু লগতে আপুনি যদি মোৰ চেনেলত প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। পুনৰ অন্য এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই বাই, লাভ ইউ গাইছ।